ভাগবত অমৃতর সমুদ্র। কারণটো বাৰু জনাম, কারণ প্রশ্নটো বৰ ডাঙৰ প্রশ্ন আহিছে নহয় বাৰু। হয় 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 হে এই কথাটো প্ৰথম স্কন্ধত ভীষ্মই কৈছে যে ধৰ্মিষ্ঠ বলিষ্ঠ কোনো নহয়, হয়নে? ও যাৰ যাৰ গৃহত সভাসদ কৃষ্ণ, ও তাত ঘৰত তাৰ ঘৰতো সদায় আলু আহুকাল হৈ আছে দেখোন, কৈছেনে বাৰু? এতিয়া কৈছে যে জীৱ যদি জগতলৈ আহে এয়া তাৰ ধৰ্ম, জীৱ যদি জগতলৈ আহে এয়া সেইখিনি জীৱৰ ধৰ্ম, অৰ্থাৎ জীৱই কেৱল সুখ ভোগ কৰাটোৱে ধৰ্ম নহয়, হয়নে? অ পাণ্ডৱৰ বনবাস এক তত্ত্বহে, হয়নে নহয় বাৰু? বনবাস পাণ্ডৱৰ কেতিয়া হৈছে বাৰু? পাণ্ডৱৰ বনবাসটো কেতিয়া হৈছে বাৰু? পাণ্ডৱৰ বনবাস তেতিয়াহে হৈছে যেতিয়া ৰাজসুই যজ্ঞ সম্পাদন হৈ গৈছে, নহয়? ৰাজসুই যজ্ঞ সম্পাদন হোৱাৰ পাছত প্ৰথম সম্পাদন হৈছে কি? ৰাজসুই যজ্ঞ। অ ৰাজসুই যজ্ঞ মানেনো কি? যি কৰে ধৰ্মৰাজ যুধিষ্ঠিৰ। ৰাজসুই যজ্ঞৰ মূল সাক্ষী কোন? মূল সাক্ষী কৃষ্ণ নিজেই, নহয় সম্পূৰ্ণ গোটেই ভৰালি দুৰ্যোধনক পাতিছে, হয়নে? অ আমাকো বুজাইছে, অ ভকতক দিবৰ সময়ত কাৰোবাৰ দিব কাৰোবাক তুমি কিবা দিবৰ সময়ত অ তুমি দুৰ্যোধন হৈ ল'বা, কাৰোবাক কিবা দিবৰ সময়ত কি হ'বা? এই পাণ্ডৱৰ শত্ৰু দুৰ্যোধন হৈ ল'বা বোলে কি? কিমান লাগিব? যি থাকিম হা যা খালী হৈ যাওক, মোৰ কোনো আপত্তি নাই, কেশৱে দি থাকিব, হয়নে বাৰু? নহয় আমাকো শিকাইছে, কাৰোবাক যদি কিবা দিব পঠিয়াই বিচাৰি যা, দুৰ্যোধনে ৰাজসুই যজ্ঞত তেনেকে দিছিলে, খালী হৈ যোৱা ফালে দৃষ্টি দিয়া, দিওঁতে দিওঁতে খালী হৈ যাওক। কিন্তু খালী হ'ল জানো? অ য'ত লক্ষ্মীপতি ভগৱন্ত বিৰাজমান তাত কেনেকে খালী কৰিব? অ যিমানে দিছে সিমানে বাঢ়িছে, হয়নে বাৰু? এতিয়া দিলে আচলতে আমাৰ ৰাজসিক যিবিলাক অৱগুণ আছে, ৰাজসিক অৱগুণবিলাক আমাৰ কি হ'ব লাগিব? সাত্বিক গুণলৈ ধাৱমান হ'ব লাগিব, ৰজগুণী অৱগুণবিলাক দেই, কাৰণ আমাৰ দেহটোৱে ৰজগুণী, গতিকে বেয়াকৈ গ'লে নিজৰ কথাকে বেয়াকৈ কোৱা হয়, নহয়নে বাৰু? গতিকে আমাৰ ৰজগুণৰ প্ৰভাৱ আমাৰ লগত থাকিবই, কিন্তু ৰজগুণটোক নিয়মিত কৰিবৰ কাৰণে আমি সাত্বিক গুণৰ আশ্ৰয় ল'ব লাগিব। সাত্বিক গুণৰ আশ্ৰয় আমি কেনেকৈ লওঁ? অ দুঘৰ মানুহৰ দুটা ল'ৰা আছে, একেলগে খেলা ধূলা কৰে, এজনৰ দেউতাকৰ আৰ্থিক দুৰ্বলতা আছে, এজনৰ দেউতাকৰ আৰ্থিক স্বচ্ছলতা আছে। এই আৰ্থিকভাৱে স্বচ্ছজনৰ ল'ৰাজনে কৈছে যে দেউতা মোক এখন ভাল দামী চাইকেল কিনি দিব লাগে, দেউতাকজন বৰ জ্ঞানী মানুহ, দেউতাক কৈছে তই অলপ দিন বাট চা, তই অলপ দিন অপেক্ষা কৰ। আকৌ দুমাহমানৰ পাছত কৈছে মোৰ লগৰ ল'ৰাবিলাকে চাইকেল কিনিছে, মোক এখন চাইকেল কিনি দিয়া, হয়নে? দেউতাকে কৈছে তই আৰু দুমাহ ৰ'ব লাগিব। দুমাহৰ পাছত মানুহজনে দুখন চাইকেল কিনি আনিছে, মানুহগৰাকীয়ে কৈছে ল'ৰা এটা তুমি চাইকেল যে দুখন কিনিলা, বোলে ল'ৰা এটা, কিন্তু ইয়াৰ লগত খেলি থকা তাৰ দেউতাকে যে তাক এখন চাইকেল কিনি দিব নোৱাৰে, ই চলোৱাৰ লগে লগে তাৰ মনটো কিমান বেয়া লাগিব, ঐ সিয়ে ইয়াক হিংসা কৰিব, কাৰণ ই পালে মই নাপালোঁ, হয়নে নহয়? গতিকে সেই নাইকিয়াজনক কিনি দি অ ৰজগুণটো সাত্বিক গুণলৈ নিলে নে নাই নিয়া? গুণটো ৰজগুণ আছিলে, কিন্তু নথকাজনক কিনি তাৰে সৈতে সমান কৰি দিয়াৰ কাৰণে গুণটো সাত্বিকলৈ গতি কৰিলে। গতিকে ৰজগুণৰ বাহ্যিক প্ৰকাশখিনি সমতাত প্ৰতিষ্ঠিত হ'ব লাগিব। যদি অসম হয় তেতিয়াহ'লে কি হ'ব? আমাক হয়তো অন্যায় কৰিব পাৰে, সেইটো কাৰণে ৰাজসুই ৰাজসিক অসূয়া অপিতৃবিলাকক ভগৱান কৃষ্ণক যজ্ঞৰ অগ্ৰভাগ অৰ্পণ কৰি যেতিয়াই পঞ্চ পাণ্ডৱ সাত্বিক গুণলৈ ধাৱমান হ'ল, তেতিয়া বাসুদেৱ কৃষ্ণই কি কৰিছে?
যে এবাৰ মই আসলখন খেলৰ ৰূপ লম যজ্ঞটো কৰালো ৰাজসিক গুণবিলাকক মই সাত্বিক গুণলৈ নিয়ালো কিন্তু তোমালোক সত্য শুদ্ধ তত্ত্বলৈ আহিছা নে নাই তাৰ পৰীক্ষাটো লম সেইটো কাৰণে বাসুদেৱে কি ল'লে বাসুদেৱে পাশা খেলৰ ৰূপ ল'লে সেই খেলখন কৃষ্ণ নিজে আছিলে অ যিখন খেলত সদায় ধৰ্মৰাজ হাৰে শকুনিহে জিকে ধৰ্মৰাজ সদায় হাৰে জিকে কোন জিকে শকুনি বোলে কিয় অ ধৰ্ম যদি পাশাত জিকে সকলোৱে পাশা খেলিবলৈ ল'ব ধৰ্মৰাজ যদি পাশা খেলত জিকিবলৈ হয় তেতিয়াহ'লে পাশা খেলৰ গুণ গাবলৈ ল'ব ভগৱান কৃষ্ণই নিজে পাশাৰ খেল হৈছে গুটি হৈছে খেলুৱৈ হৈছে এই পঞ্চ পাণ্ডৱক সৰ্বশান্ত কৰি দিছে দ্ৰৌপদীৰো বস্ত্ৰ হৰণ হৈ গৈছে হয় নে নহয় ঐ আমাকো বুজালে দ্ৰৌপদী এই দেহৰ তত্ত্ব মান সন্মান ঐশ্বৰ্য হয় নে নহয় যদি পাশা খেলি আমি কৌৰৱৰ লগত আমি যদি বাক্যবাণত লিপ্ত হবলৈ হয় আমাৰ মনৰ বৃত্তিৰূপী ভাগদাৰ মান সন্মান আমি সকলো সৰ্বশান্ত কৰি হেৰুৱাব লাগিব আমি হেৰুৱাব লাগিব নিজকো সেইটো কাৰণে কি কৈছে অ কেশৱে সেৱা আকৌ নিজে বস্ত্ৰ অৱতাৰ ধাৰণ কৰিলে হা ভগৱান কৃষ্ণই বস্ত্ৰ দান কৰা নাই ভগৱান কৃষ্ণই নিজেই বস্ত্ৰৰ ৰূপ ল'লে ভকতবৎসল ভগৱানে ভকতৰ কেতিয়াও মান সন্মান ক'তো কেতিয়াও হানি হ'বলৈ নিদিয়ে মই পাহা হৈ যোৱা হৈ যিদৰে মই পাণ্ডৱক পৰাজয় কৰিছোঁ ঠিক সেই শক্তি আৰু সামৰ্থ্যৰে মই মোৰ ভকত দ্ৰৌপদী কি কৰিম তেওঁ সত্য শুদ্ধ যি ধাৰ্মিক স্থিতি এই ধাৰ্মিক স্থিতিক মই ৰক্ষা কৰিম বুজালে অ ধৰ্মত থকাজনক ঐ অধৰ্মিকজনে টানি আজিৰো বিবচলা কৰিব নোৱাৰে পৰাজয় হ'ল দুঃশাসন জয় হ'ল দ্ৰৌপদী গতিকে এই জীৱনটো ঐ এখন জুৱা খেল যদি কুট বুদ্ধি দুৰ্যোধন দুঃশাসনৰ আশ্ৰয় লওঁ ঐ জুৱাত জিকিম কিন্তু ধৰ্মত হাৰিম জুৱাত জিকিম কিন্তু ধৰ্মত হাৰিম আমাক কি লাগে আমাক ধৰ্মৰ জয় লাগে আমাক অধৰ্মৰ পৰাজয় লাগে সেইটো কাৰণে সেইখন খেলত ধৰ্মৰাজ যুধিষ্ঠিৰৰ পৰাজয় হৈছে কিয় অ বনবাস কাটিব লাগিব অ পাণ্ডৱে বনবাস কটাৰ কাৰণে কৃষ্ণ সদায় পালে এই বনবাস নেখাটি বনত মৃগ বিচাৰি যোৱাৰ কাৰণে পৰীক্ষিতে সত্য শুদ্ধ ঋষিৰ গলত অপবিত্ৰতাৰ মৰাসাপ মেৰিয়াই অ সতায়ু জীৱনটো সাতদিনীয়া কৰিলে আছিলে সতৰ বছৰৰ আয়ু কৰিলে কি সাতদিনীয়া চিংগিমুনিয়ে অভিসম্পাত দি দিলে যিয়ে মোৰ পিতৃৰ এই শুদ্ধ দেহত অশুদ্ধতাৰ মৰাসাপ মেৰিয়ালে তাক তক্ষক নাকে দংশন কৰি সাতদিনৰ ভিতৰত মৃত্যু দিব ঐ সাপটো পৰীক্ষিতক দিছিলে আমাৰ প্ৰত্যেকৰে গাতে লাগি গ'ল ঐ আমিনো সাতদিনীয়া নহয় কি বাৰু সপ্তাহৰ বাৰ সাতটাই এইকেইটাই ৰোটেশ্যন হৈ আছে ঐ আমিহে বছৰ মাহ সেনেকৈ গণনা কৰি লৈছোঁ হয়নে নহয় বাৰু এই সাতটা দিনতেই বাৰু আমি বৰ্তি আছোঁনে নাই ঐ আঠ নম্বৰ দিনটো ৰচনা কৰা এজনেই আছে অ' সেইজন কৃষ্ণ সেইজনৰ জন্মও নাই মৃত্যুও নাই সেইটো কাৰণে অষ্টম পুত্ৰ সপ্তমত শংকৰখন নহয়নে বাৰু সাতদিন যি সদায় বাচি থাকে সেয়া শংকৰখন ঐ আঠ নম্বৰ দিনটোতো যিজন বাচি থাকে সেইজন জগতৰ হৰি কৃষ্ণ অ জন্ম আৰু মৃত্যুৰ এই আয়াজাত চক্ৰত আমি পাণ্ডৱৰ নাতি পৰীক্ষিতে লাভ কৰা অভিসম্পাতটো লাভ কৰি আমি সাতদিনীয়া হৈ আছোঁ এতিয়াও গতিকে ভাগৱতে আমাক সোঁৱৰাইছে যে বন এখনলৈ গৈ আমি বনবাসী হ'ব নালাগে হয়নে জুৱাত হাৰি পাশাত হাৰি আমি বনবাস বা অজ্ঞাতবাস কাটিব নালাগে এই সংসাৰ বনত থাকিও সংসাৰ বনৰ মায়া আৰু মৃগবিলাকৰ পাছত আমি যাতে দৌৰি নুফুৰি ধৰ্ম সৎবুদ্ধি অন্তৰংগ ঈশ্বৰীয় অনুৰাগ ন্যায় নীতি সদাচাৰ সহনশীল ধৈৰ্যশীল শুদ্ধ বিচাৰ বুদ্ধি সৎ আচৰণবিলাকক আমি যদি সদায় বৰণ কৰি থাকোঁ এই কেইটা গুণক একেলগে কোৱা হয় কি বুলি পঞ্চপাণ্ডৱ
এই পঞ্চ পাণ্ডব রূপী পাবনকারী বৃত্তি বিলাকত সদায় বাস করে আছে বাসুদেব কৃষ্ণ দ্বাদশ স্কন্ধত। আমার জীবনের সত্য কথাখিনি সুখদেব স্বরূপ গুরু ভগবানে কইছে যে আমি কলি প্রজা, আমার ক্রোধ অহংকার জেদ লোভ এইবিলাক আমার লগত জন্মসূত্রে লাগি আহিছে। ভাগবত কথা শ্রবণ কীর্তন করে এইবিলাকক আমি একেবারে নাইকিয়া কৰিবলে কোৱা নাই, নিয়মিত কৰিবলে সংযমী কৰিবলে মানে আমাক ভাগবতে যেন আহ্বান জনাইছে। আকৌ পাঠ আরম্ভ হোক কৃষ্ণ মইনা ইঙ্গিত দি আছে চা পাঠ কৰিব লাগে। চিন্তিলেকে মাত্র নিশি দিল হাত
দীপা পৃথিবীরা বন্ধিয়াবলে ও কই কো গলা মহারাজা হবখন দরে মই রহি আসু ৰাম পিঠু পুৰুৰ বাগাধী মানহাত্ৰা সজাতি এখটাংগ সগৰ গয় অৰ্জুন যজাতি অতি নবিন্দু দিলীপ ধুন্দ হামহাৰথ অ শান্ত নুন সধনী পনহু সকাকুত এ শতুজিত যুৱনাচ অজদ শৰধ এ অম্বৰীষ ভৰতন ভাগভ গিৰধ এ মচুকুন্দ যদু ৰঘু দাসৰথি নাম এ মুকতে যি গলানু পুৰিল মনকাম হিৰণ্য কহি পবিত্ৰ সম্বৰ নৰক এ ৰাৱণনু মুচি সুম নিশুম্ভ তাৰক অ যাহাৰয়াগত ইন্দ্ৰ পতংগ পৰাই অ কালৰ হাতত কেতিলে ভৈল চাই বকুমতীয়ে ধৰণীকেইটা গাইছে কিহৰ কাৰণে গোবিন্দৰ উপাসনা কৰা গোবিন্দৰ উপাসনা কৰিছে যে হে হৰি তুমি অক্ষয় অক্ষয় এই বসুন্ধৰাৰ শক্তি সামৰ্থ্য তুমি তুমিয়ে এই পৃথিৱীখনক ধাৰণ কৰি প্ৰতিপালন কৰি ৰাখিছা হয়নে তুমি এই জীৱবিলাকক কি কৰিছা সৃষ্টি স্থিতি আৰু লয় এই কাৰ্য চলাই আছা কিন্তু যেতিয়াই তুমি কাৰোবাৰ প্ৰতি অকণমান ক্ষমতা অকণমান বল তুমি দান কৰি দিয়া প্ৰত্যেকেই সেইকণ পোৱাৰ পাছত লোভী হয়নে আক্ৰোশী হয় আৰু নিজকে জগতত চিৰদিনৰ কাৰণে প্ৰতিষ্ঠা কৰিবলৈ যত্নপৰ হয় হে হৰি তুমি এই জীৱবিলাকক কিয়নো তোমাৰ চৰণমুখী কৰি নিদিয়া তোমাৰ চৰণমুখী যদি কৰি দিয়া আচল সত্যৰ সন্ধান যদি এই জীৱবিলাকে যদি পাই যায় তেতিয়াহ'লে কি হ'ব এই জীৱবিলাকৰ মংগল হ'ব কুশল হ'ব আৰু কল্যাণ হ'ব সেইটো কাৰণে এই জগতত সাক্ষী সাক্ষী হ'ল এই বসুন্ধৰা পৃথিৱী থকালৈকে প্ৰতিটো কাৰ্য প্ৰতিটো কৰ্মৰ এই পৃথিৱী সাক্ষী আমাৰ খং উঠিলে কি কয় উপদেশ দিয়ে জ্যেষ্ঠজনে অ যদি খং উঠিছে তেতিয়াহ'লে পৃথিৱীৰ ফালে চাই থাকা পৃথিৱীৰ ফালে কিয় চাবলৈ কয় যে পৃথিৱী সকলোকে ধাৰণ কৰিব পৰা শক্তি জগতৰ কাৰণে এই জীৱৰ কাৰণে কোটিজনৰে কাৰণে প্ৰতিপালকী পৃথিৱীখন মাতৃস্বৰূপা এই পৃথিৱীৰূপী মাতৃয়ে পুত্ৰৰ দৰে ইয়াত থকা প্ৰতিটো বস্তুকে প্ৰতিপালন কৰি আমাৰ মাতৃসকল বিনাশীল কিন্তু বসুন্ধৰাৰূপী এই পৃথিৱীৰ মাতৃ ঈশ্বৰৰ ইচ্ছাক
কালৰ প্ৰভাৱত যেতিয়া লাগে এই পৃথিৱী বিনাশ নহয় তেতিয়া লাগে বৰ্তি থাকে হাকী হৈ কৈছে যে নহু নহুকৰ কথাটো কৈছে নহু কি হৈছিলে ও নহুকে নিজে শ্রেষ্ঠ ৰজা হবলৈ পাই স্বৰ্গৰ ইন্দ্ৰ হৈ বহিব পাৰিছিল স্বৰ্গৰ ইন্দ্ৰস্বৰূপ ৰজাৰ আসনত যেতিয়া বহিলে ও নহুকৰ লোভ আৰু বাঢ়িলে ও ইন্দ্ৰত্ব প্ৰাপ্ত হোৱাৰ পাছত জানো আৰু কিবা আশা কৰিব পায় নাপায় ইন্দ্ৰত্ব অৰ্থাৎ অমৰাৱতীখন তেওঁ যেতিয়া ৰজা হৈ ভোগ কৰিবলৈ পালে এতিয়া ইন্দ্ৰৰ আচল সম্পত্তিটোলৈ চকু দিলে ইন্দ্ৰৰ আচল সম্পত্তি কি আচল সম্পত্তি হ'ল তেওঁ গুৰু তেওঁ ভগৱান হয়নে বাৰু আৰু ইন্দ্ৰৰ দেখা ভাৰ্যাৰূপী বৃত্তিকোণ শুচি এইবাৰ নহুকে কালে দৃষ্টি দিলে শচিলে দৃষ্টি দিলে ইন্দ্ৰৰ আসনত বহি ৰজা হৈছে সেই সিমানলৈকে ঈশ্বৰে ক্ষমা কৰিছে যেতিয়া ইন্দ্ৰৰ ভাগ্যালৈ দৃষ্টি দিলে শচীক যেতিয়া ভাগ্যাৰূপেৰে পাব বিচাৰিলে তেতিয়া কি হ'ল হৰি বিতুষ্ট হ'ল তেতিয়া শচীক ক'লেগৈ যে তুমি মোক স্বামীৰূপেৰে বৰণ কৰিব লাগিব তোমাৰ দৰে সৌন্দৰ্যময় ৰমণী ইয়াক এনেদৰে থাকিব নেলাগে তেতিয়া শচীয়ে ক'লে যে মই তোমাক স্বামীৰূপেৰে স্বীকাৰ কৰিম কিন্তু তুমি ঋষিসকলে টনা দোলাত উঠি আহিব লাগিব হয়নে বাৰু অ ঋষিক সদায় সেৱা কৰে ঋষিৰ চৰণ চুই আশীৰ্বাদ লয় অ সেই ঋষিক যেতিয়া তেওঁক দোলাত উঠিবলৈ ক'লে দোলাত ঋষিয়ে ল'লেও অ মন ইমান ব্যাকুল হৈছে অ মিনিটতে গৈ শচীৰ ওচৰ পাবগৈ লাগে অ ঋষিক খৰকৈ যাবলৈ প্ৰহাৰ কৰিলে হয়নে বাৰু ধৈৰ্যশীল ঋষি অধৈৰ্যলৈ আহি গ'ল সাত্বিক গুণী ঋষি তমগুণলৈ আহি গ'ল অ নহুকক অভিশাপ দি দিলে তই অজগৰ হৈ জন্ম ল'বি তোৰ কুলত যি জন্ম ল'ব তাৰ জীৱনত সুখ শান্তি কেতিয়াও নহ'ব তয়েই যি স্বৰ্গৰ ৰজা হ'লি তোৰ পুত্ৰ মত্যৰ ৰজা হোৱাৰ যোগ্যতা নাথাকিব অ যজাতি সেই নহুকৰে নাতি যজাতিৰ কথাও সেইটো কাৰণে কৈছে হয়নে নহয় এই তত্ত্বৰ যোগেদি আমাকো শিকাইছে আমাৰ প্ৰাপ্তিখিনি যাতে আমাৰ গুৰুজনক অপমান কৰা নহয় আমাৰ প্ৰাপ্তিখিনিৰ লক্ষ্য আমি যাতে ভকতৰ হৃদয়ত দুখ দিয়াকৈ আমি কেতিয়াও নকৰোঁ আমাৰ প্ৰাপ্তিখিনিৰ লক্ষ্যটো ঈশ্বৰ বিতুষ্ট হোৱা যাতে আমাৰ কোনোদিন নহয় অ জীৱই যিমান ভোগ কৰিবলৈ পাব সিমানে লোভ বাঢ়ি যাব সিমানে তৃষ্ণা বাঢ়ি যাব এইটো কাৰণে ধৰণী গীতাৰ যোগেদি এই জগতত সাক্ষী হৈ থকা পৃথিৱীখনে আমাক বুজাইছে অ তুমি এটা সত্য কথা তুমি বুজি লোৱা বোলে কি অ যিমানজন আহিছে সিমানজনে মৃত্যুমুখত পৰিছে ইমান ভোগ কৰি কি কৰিবা ইমান সা সম্পত্তিৰ গৰাকী হৈ তুমিতো মৃত্যুৰটো হাত নকৰাকৈ কেতিয়াও নেবাচা মৃত্যুৱে স্পৰ্শ কৰিবই সেইটো কাৰণে যুৱনাশ্ৰ কথা কৈছে আমাক ৰজাকেইজনৰ তত্ত্ব অৰ্থত কৈছে দেই পিথুৰ কথা কৈছে পিথুৰ পাছতে কাৰ কথা কৈছে পুৰৰবাৰ কথা কৈছে হয়নে বাৰু তাৰপাছতে কৈছে গাধী গাধীৰ পাছত কৈছে মানধাত্তা অ' এইসকলৰ নামটোৰ লগত এটা এটা তত্ত্ব জড়িত হৈ আছে সেইটো কাৰণে কৈছে অ' পিথুৰ আগৰ জনমটো কি আছিলে অ' পিথুৰ আগৰ জনমটো বেং ৰজা আছিলে যদি আমি চাওঁ পিথুৰ আগৰ অতীত জনমটো বেং ৰজা নাছিলে জানো হয়নে অ বেনক সাওপাত দি ঋষিসকলে বধ কৰিলে মাতৃয়ে দেহাটো ন মাতৃয়ে দেহাটো ভালকৈ ৰাখি থৈছিলে আকৌ সপ্ত ঋষিয়ে আহি কি কৰিলে মন্থন কৰিলে অ প্ৰথম কি মন্থন কৰিছিলে প্ৰথম উৰু মন্থন কৰিছিলে উৰু মন্থন কৰিলে কি বাহিৰ হ'ল অ নিশাত এজন বাহিৰ হ'ল চান্দাল অ সেইজনক এতিয়া কেনেকৈ ৰজা পাতিব তাৰপাছত কি কৰিলে সোঁবাহু মন্থন কৰিলে সোঁবাহু মন্থন কৰাত তাৰ পৰা জগতৰ আদি ৰজা হৈ পিথু নিৰ্মাণ হ'ল
আৰু কথাটো কৈ যাব লাগিব নহলে ভকতে পুনৰটা প্ৰশ্ন কৰিব এইটো আপুনি কিয় নকলে মানে বাৰু ও প্ৰথম নিহাতজন কিয় ওলালে চান্দালজন কিয় ওলালে মানে বাৰু ও পাৰ্থিব দেহত পাপ থাকে পাৰ্থিব দেহত অধৰ্ম অন্যায় থাকে ক'ত থাকে ও এইবিলাক আমাৰ উৰুত থাকে এই উৰুত থকা পাপবিলাকক ঋষিয়ে প্ৰথমতে মতি ও নিহাত ৰূপে অৰণ্যলৈ পঠিয়াই দিছে তাৰ পাছত কি কৰিছে যেতিয়াই পাপৰ পয়ভৰৰ পৰা এই দেহ তত্ত্ব মুক্ত হৈ গ'ল পৰমাৰ্থিক তত্ত্ব ৰূপেৰে পৰমাৰ্থিক ঈশ্বৰৰ সেৱক ৰূপেৰে জগতৰ আজি ৰজা ৰূপেৰে কি কৰিলে পৃথুক জগতৰ হৰিৰ তত্ত্ব ৰূপেৰে নিৰ্মাণ কৰিলে পৃথুৱে যজ্ঞ আৰম্ভ কৰিলে যজ্ঞলে সিদ্ধগণ আহিলে যি অদৃশ্য যি নিৰাকাৰ যি নিৰ্গুণ নিৰ্গুণ সিদ্ধ সকলো পৃথুৰ যজ্ঞত গুণময় তত্ত্ব হৈ দৰ্শন দি আৰ্কিভাটৰ ভাগদান কৰিলে সেই পৃথুৱেও অজগৰ বধ হয়নে বাৰু বিভিন্ন ধৰণৰ বধ আৰু জড়যোগৰ আচৰণ দেখুৱাই পৃথুৱেও এই পৃথিৱীৰ পৰা বিদায় লৈ দেখাইছে সেই কথাও আমাক স্মৰণ কৰাইছে ও গাধী ৰজাৰ কথা কৈছে গাধী ৰজাৰ কথা ক'ত আছে গাধী ৰজাৰ কথা নৱম স্কন্ধত আছে গাধীৰ নামটো কি অ কুশাম্বৰ গাধী কুশাম্বৰ গাধী কোন কুশাম্বৰ গাধী হ'ল বিশ্বামিত্ৰ ঋষিৰ পিতৃ এই গাধীয়ে এটা ডাঙৰ পণ ৰাখিছিলে মোৰ এগৰাকীয়ে কন্যা মই তেওঁলৈহে বিবাহ দিম কালে বিবাহ দিম যি এহেজাৰ অস্ত্ৰ এখন কাণ চাম বৰণৰ মোক আনি দান কৰিব পাৰিব অ তেনেকুৱা কাম কোনে কৰিব পাৰে গাধীয়ে জানে ঈশ্বৰৰ একান্ত সেৱাক আৰু সেৱক অথবা সাধনময় ঋষি নহ'লে সেই কাম কোনেও কৰিব নোৱাৰে গতিকে মোৰ কন্যা সত্যৱতীক সাধনময় ঋষিলে বিবাহ দিম সেইটো কাৰণে কি কৰিলে ঋষিক ঋষিয়ে ঈশ্বৰ সাধনাৰ যোগেদি বৰুণৰ পৰা এহেজাৰ শ্যাম বৰণৰ এখন কাণৰ অস্ত্ৰ আনি কুশাম্বৰ গাদীক দান দিলে এই কুশাম্বৰ গাধীয়ে সেইটো কাৰণে কি কৰিলে সত্যৱতীক বিয়া দিলে ঋষিক ঋষিলে সত্যৱতীৰ সতি সন্তান নাই ঋষিক ঋষিক প্ৰাৰ্থনা কৰিলে যে হে স্বামী দেৱতা হে মোৰ গুৰুজন আপুনি এই এটা উপায় দিয়ক ময়ো যাতে এটা পুত্ৰৰ গৰাকী হ'ব পাৰোঁ মোৰ মাতৃও মই একমাত্ৰ কন্যা মোৰ মাতৃৰো যাতে এটা পুত্ৰ সন্তান হয় যাতে আমাৰ ৰজাৰ আসনখনত যাতে বহিব পাৰে সেইটো কাৰণে দুভাগ প্ৰমাণ প্ৰস্তুত কৰিলে এভাগ ৰুদ্ৰ মন্ত্ৰৰে এভাগ বিষ্ণু মন্ত্ৰৰে তেওঁ স্নান কৰিবলৈ গ'ল কি কৰিলে অই ওলোটা ওভোটাকে খাই দিলে সত্যৱতীলৈ বনাইছিলে বিষ্ণু মন্ত্ৰৰে সেইভাগ দিলে মাতৃক আৰু যিভাগ ৰুদ্ৰ মন্ত্ৰৰে মানুহে নিৰ্মাণ কৰিছিলে সেইভাগ সত্যৱতীয়ে খাই দিলে তেতিয়া তেওঁ আহি যেতিয়া স্নান কৰি আহিলে দেখিলে অথন্তৰ গতি গ'ল যে ব্ৰহ্মময় ঋষিৰ ভাৰ্যাই অ ৰুদ্ৰ মন্ত্ৰ আৰোপ কৰা ভাগ খাই দিলে এতিয়া কৈছে তুমি বৰ ডাঙৰ ভুল কৰিলা বোলে কিয় অ মোক নুসুধাকে কিয় তুমি লৈছিলা মই স্নান কৰিবলৈহে কৈছিলোঁ তোমালোকক দিয়া নাছিলোঁ নহয় বোলে সেই স্বামী কি অথন্তৰ হ'ল বোলে তোমাৰ পুত্ৰ সন্তান লাভ হ'ব কি হ'ব অ কুধি হ'ব সত্যৰ শত্ৰু হ'ব তেতিয়া সত্যৱতীয়ে ঋষিক ঋষিক প্ৰাৰ্থনা কৰিলে হে মোৰ স্বামী মোৰ পুত্ৰটোক আপুনি এনেধৰণৰ অপবাদৰ পৰা মুক্ত হোৱাৰ বৰ দি দিয়কচোন তাৰ ঋষিক ঋষিয়ে ভগৱন্তক চিন্তা কৰি আশীৰ্বাদ দিলে তোমাৰ পুত্ৰ এজন তপময় সাধক হ'ব কিন্তু তোমাৰ নাতি কিন্তু কি হ'ব ক্ষত্ৰিয়ৰ বৈৰী হ'ব আৰু কুধি হ'ব সেইটো কাৰণে যমদগ্নি সাধনময় ঋষি হৈ সত্যৱতীৰ পুত্ৰ হৈ জন্ম ল'লে এই সাধনময় ঋষি যমদগ্নিৰ পুত্ৰ হ'ল কোন পৰশুৰাম প্ৰভু ঈশ্বৰ ৰূপে আহি গ'ল হয়নে আৰু কুশাম্বৰ গাধীৰ পুত্ৰ হ'ল কোন বিশ্বামিত্ৰ ঋষি অ ৰামচন্দ্ৰৰ গুৰু হ'ল সিদ্ধ ধৰ্মত যজ্ঞ ৰক্ষা কৰিবলৈ ৰাম আৰু লক্ষ্মণক নিব পৰা হ'ল ইমান বিষ্ণুৰ পবিত্ৰ সাধক হ'ল সেইটো কাৰণে গাধীক স্মৰণ কৰাইছে কুশাম্বৰ গাধীকো স্মৰণ কৰাইছে চোৱা বিশ্বামিত্ৰৰ দৰে ঋষিৰ তনৈক ক্ষত্ৰিয় বংশত জন্ম দিব পৰা ঋষিৰো এই জগতৰ পৰা বিদায় হৈ গৈছে এই জগতলৈ যি আহিছে এদিন এই পৃথিৱীৰ পৰা যাবই লাগিব আমাক নামবিলাকৰ যোগেদি ভাগৱত শাস্ত্ৰই দেখুওৱা এই তত্ত্ববিলাককো
আমাক হৃদয়ত অনুভৱ কৰিবলৈ দিছে যাতে আমাৰ এই দেহটোৰ প্ৰতি বেছি মায়া নাথাকে এই সংসাৰখনৰ প্ৰতি যাতে আমাৰ বেছি বন্ধন নাথাকে হয়নে বাৰু অ মৃত্যু কোনেও হাত বাউলি মাতিব নালাগে হয়নে নহয় বাৰু কিন্তু মৃত্যু আহিলে বুলি একেবাৰে হাৰ্ট ফেল হৈ উঠবা হ'ব নালাগে নহয় বাৰু মৃত্যুটোতো আমাৰ ওচৰলৈ আহিয়ে আছে আমি মাতিব নালাগে আমি প্ৰত্যেকেই গৈ থকা নাই জানো শেষ যাত্ৰাটো আমাৰ শ্মশানতে হ'বগৈ হয়নে বাৰু এই সত্যটোক আমি তাতে উপলব্ধি কৰিব পাৰোঁ ভাগৱতৰ দ্বাদশ স্কন্ধৰ ধৰণীকেইটাৰ যোগেদি আমাক স্মৰণ কৰাইছে যে আমি মৃত্যুমুখী জীৱ এই মৃত্যুমুখী জীৱ হৈ আমি মৃত্যুক স্মৰণ যদি নকৰোঁ আমাৰ যে মৃত্যু নামৰ এটা অভিশাপ লাগি আছে এই কথাটো যাতে আমি সদায় অনুভৱ কৰোঁ গতিকে আমাৰ এই জীৱটোৰ কুশল আৰু মংগলৰ কাৰণে আমাৰ সাত্বিক ভাৱ সাত্বিক চিন্তন আৰু হৰি সেৱা আমি যাতে নিয়মিত অনুশীলন কৰিবলৈ লওঁ ভাগৱত শাস্ত্ৰভাগে সেইটো কাৰণে এই শ্ৰেষ্ঠ শ্ৰেষ্ঠ ৰজাসকলৰ নাম স্মৰণ কৰাইছে যাতে তেওঁলোকে কৰা ঈশ্বৰ সেৱা আৰু ঈশ্বৰ সাধনা আমিও যাতে কৰিবলৈ অকণমান অনুপ্ৰেৰণা পাওঁ যিমান পাৰি যত্ন কৰিছো আৰু কম বাৰু আনু খবৰ ৰাজা যত দৈত পৰ্যন্ত কলে মহাবুধি মন্ত গুৰু ভগৱান শুকদেৱে পৰীক্ষিতক কৈছে যে হে পৰীক্ষিত নৃপতি এই ৰজাসকলৰ কথা মই তোমাক কৈছোঁ তুমি শুনিছা কিন্তু চোৱাচোন অ ভকতীৰ পাৰ যিসকলে বিচাৰিছিলে পাৰটো পালে কিন্তু তৃষ্ণাৰ পাৰলৈ যি দৌৰিছিলে এই তৃষ্ণাৰূপী পাৰটো কোনোবাই পালেগৈ জানো বিচাৰি অৰ্থাৎ তৃষ্ণা ই মায়াময় মোহময় বস্তু যিমানে বহাব সিমানে বাঢ়িব সেইটো কাৰণে কাৰ কাৰ কথা কৈছে মচুকুণ্ডৰ কথা কৈছে আৰু কাৰ কথা কৈছে যদুৰজাৰ কথা কৈছে ৰাঘৱ বংশৰ লঘু ৰজাৰ কথা কৈছে দশৰথৰ কথা কৈছে ভগৱান ৰামৰ কথা কৈছে কিয় মচুকুণ্ড অ কালযৱন অবৈধ আছিলে হয়নে নহয় বাৰু বুধিব নোৱাৰে হয়নে বাৰু অ ভকতৰ ঈশ্বৰ সাধনাৰ মহিমা দেখুৱাই দিলে ইন্দ্ৰই আশীৰ্বাদ দিছিলে কি অ তুমি এনেদৰে শুবা দে তোমাক আৰু শোৱাৰ পৰা কোনেও ডিষ্টাৰ্ব কৰিব নোৱাৰে যিয়ে তোমাক নিত্য পৰা জাগ্ৰত কৰিবলৈ যত্ন কৰিব অ সেইজনে পৰম গতি লাভ কৰিব অ তাতে তত্ত্ব এটাও লুকাই আছে আকৌ মচুকুণ্ড আছিলে সেৱক কাৰ সেৱা কৰিছিলে দেৱতাসকলৰ সেৱা কৰিছিলে স্বৰ্গৰ ৰাজ্যখন তেওঁ নিজেই ৰক্ষা কৰি আছিলে দেৱতাসকলৰ সুখটো তেওঁ সদায় লাভ কৰাই আছিলে অন্তিম সময়ত যেতিয়া তেওঁ ভাগৰ লাগিছে স্কন্ধ অৰ্থাৎ কোন শিৱৰ পুত্ৰ বুলি কোৱা হয় কাৰ্তিক কাৰ্তিক যেতিয়া স্বৰ্গৰ ৰজা হ'ল তেতিয়া তেওঁ নিদ্ৰা যাবলৈ মন গ'ল বংশ পৰিয়াল সকলোতো শেষেই হ'ল তেতিয়া গুহাত গৈ যেতিয়া তেওঁ মহাহৰিক চিন্তা কৰি নিদ্ৰাগত হৈ আছে মানে ইচ্ছা কি
ও যদি মই সাৰ পাওঁ সেইদিনাখনে সাৰ পাব লাগিব ও মসুকুণ্ড সেই ইচ্ছাৰেহে বুজে মই সেইদিনাখনে নিদ্ৰাৰ পৰা সাৰ পাব লাগিব বোলে কি ও চকু মেলাৰ লগে লগে তোমাক দেখিব লাগিব এতিয়া নেদেখিলে জগালৈকে শুনে জগালৈকে কাল জবনে কাল জবন পাছে পাছে কৃষ্ণ আগে আগে ও কাল মানে সময় ও জবন মানে আমার দেহত লাগি থাকা ব্যাধিবিলাক এই ব্যাধিবিলাকক কি বুলি কোৱা হয় জবন বুলি কোৱা হয় এই জবন রূপী ব্যাধিবিলাকে সদায় খেদি ফুৰে কাক ও কালরূপী কৃষ্ণক এই কালরূপী কৃষ্ণক খেদোতে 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 অন্তিম সময়ত ও মসুকুণ্ডৰ ওচৰ পায়গৈ বোলে কি ও এইটোৱে সত্য চাই লোৱা মোৰ পাছত তুমি যিমান নদৌৰা কিয় অ অন্তিমত তুমি এইদৰে শুবই লাগিব অন্তিমত সকলো শুব নালাগিব জানো সেই সত্যটো আমাক বুজাইছে তাৰ যোগেদি আৰু মসুকুণ্ডই কি কৰিলে চকু মেলি দিয়াৰ লগে লগে দেখিলে দেখোন ও এইটো প্ৰকাণ্ড অসুৰ চকু মেলি চাই দিয়াৰ লগে লগে অসুৰটো তলৰ পৰা জ্বলিবলৈ আৰম্ভ কৰিলে জ্বলি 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 ছাই হৈ মাটিত পৰি গ'ল তেতিয়া ভাবিছো আৰু মইনো কি দেখিলো ইচ্ছা কৰিছিলো হৰি দৰ্শন পাবলৈ আৰু দেখিলো অসুৰ আৰু চোৱাৰ লগে লগে জ্বলি গ'ল অনন্ত কোটি ব্ৰহ্মাণ্ডৰ হৰিয়ে ইষদ ইষদ হাঁহিৰে মসুকুণ্ডৰ ফালে চাই হে মসুকুণ্ড এয়া মোৰ এই লীলা হা তোমাক দৰ্শন দিছো কেনেকৈ দৰ্শন দিছো ঐ এজনক উদ্ধাৰ কৰি পঠিয়াই লৈছো হয়নে নহয় বাৰু ঐ কালৰ বাখত বন্দী হৈ থকা আমি প্ৰত্যেকে একো একোজন জবন এই জবনৰূপী জীৱবিলাকক হৰিৰ অমৃত দৃষ্টিৰে যদি কেনেবাকৈ ইপাৰলৈ লৈ যাব পৰা হয় তেতিয়া কি হ'ব ঐ জীৱ উদ্ধাৰ হ'ব হয়নে নহয় গতিকে ভকতক দৰ্শন পালে আমাৰ পুণ্য হ'ব এই মসুকুণ্ড ভকত আছিলে ভকতক আমি প্ৰত্যক্ষভাৱে দৰ্শন পাব পাৰোঁ কিন্তু ভগৱানক আমি প্ৰত্যক্ষভাৱে দৰ্শন পাব নোৱাৰোঁ মসুকুণ্ড স্বৰূপ ভকতক দৰ্শন কৰি অত কালজগন ৰূপী অসুৰৰো মুখ্য সাধন হৈছে কৃষ্ণক দৰ্শন কৰি নহয় আমাকো বুজালে অ সাধু সন্ত মহন্ত গুৰুজন সেইসকলক আমি ভগৱন্তৰ মূৰ্তি বুলি ভাবি আমি যদি সেইসকলকো প্ৰণাম নমস্কাৰ কৰোঁ সেই প্ৰণাম আৰু নমস্কাৰত দৈৱকী নন্দন কৃষ্ণ সন্তুষ্ট হ'ব এই জবনৰূপী কালৰ যোগেদি বৰ্তি ৰখা আমাৰ এই দেহৰ ব্যাধিবিলাক বয়স অহাৰ লগে লগে বাৰ্ধক্যও এটা ৰোগৰ ৰূপ নলয় জানো লয় নে নলয় বাৰু হা বাৰ্ধক্য আমাৰ ওচৰলৈ যদি ভাগ্যত আছে আহিব কাৰোবাৰ আকৌ বাৰ্ধক্য নোহোৱাকৈ তেওঁ কিবা কৰি লৈ যায় কৃপাৰলৈ হা সেইটো তেওঁৰ ইচ্ছা হ'ব লাগিব আৰু হয়নে বাৰু আমাৰতো কোনেও তেনেকুৱা ইচ্ছা নকৰে চাগে হয়নে নহয় বাৰু হা হা মোক নাভাবে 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 তিল মাত্ৰ ভাবিব নোৱাৰে কাৰণ জীৱৰ লগত সেইটো গুণ ঈশ্বৰে দিছেই ধৰ্মৰাজ যুধিষ্ঠিৰে কৈছেই নহয় যম ৰজাক কেলেকে মায়া হৰণত বোলে তুমি কি আচৰিত দেখিলা কোৱাচোন বা মই বোলে এটা কথা দেখিয়ে আচৰিত হৈছোঁ বোলে কি আচৰিত বোলে যি জন্ম লৈছে যিমান কষ্ট পালেও বোলে মৰিবলৈ নিবিচাৰে ধৰ্মৰাজ আচৰিত হৈছে যে যিয়ে জন্ম পাইছে বোলে মৃত্যুমুখত পৰিব সি নিবিচাৰে আৰু এই জগতৰ পৰা বোলে বিদায় ল'ব নিবিচাৰে তেতিয়া কৈছে তুমি মোলৈকে চোৱাচোন তোমাৰ প্ৰতিটো প্ৰশ্ন মই উত্তৰ দিবলৈকে ৰাজি আছোঁ যাতে মোৰ ভাতৃ স্বাস্থ্য জীয়াই ৰাখিব পাৰোঁ ময়ো অকলে থাকিবলৈ নিবিচাৰোঁ মানে এয়া জীৱৰ ধৰ্ম আমাৰ লগত সেইখন মায়া হৰিয়ে জন্মসূত্ৰে দি পঠিয়াইছে কিন্তু জীয়াই থকাটো আমাৰ যদি ধৰ্ম হয় তেতিয়াহ'লে আমি হৰিক উপাসনা কৰাটো আমাৰ ধৰ্ম হ'ব লাগে হয়নে আমাৰ অহংকাৰ আৰু অৱগুণবিলাকক আমাৰ পৰা আঁতৰ কৰিবলৈ আমি কালৰ যিটো শক্তি এই শক্তিটো অকণমান অনুভৱ কৰিব লাগে অ সাধাৰণ ধুমুহা এজাকে ডাঙৰ বিল্ডিং এটা ভাঙি নিদিয়ে জানো বাৰু হা অ ভূমিকম্পৰ টচ নচ কৰিলে নে নাই সেই ঠাইত
বাতৰিটো ওলাইছে তুৰস্কৰ হয়নে নহয় বাৰু অঁ আজি গৈছে হয় অঁ গৈছে গতিকে কালৰ ওচৰত সকলো সৰু কালৰ ওচৰত কোনো শক্তিমন্ত নহয় এই ৰজাসকলো এই পৃথিৱীলৈ আহিছিলে কিন্তু বৰ তত্তৰ্থত কৈছে সগৰ হয়নে গাধী কুশাম্বৰ গাধী দাশৰথী ৰাম অজ এইসকলে কি কৰিছিলে হৰিৰ ভকতিৰ পথটো বৰণ কৰিছিলে হৰিৰ ভকতিৰ পথ এই পৃথিৱীত তেখেতে বৰণ কৰাৰ তেখেতলোকে বৰণ কৰাৰ কাৰণে অ ভাগৱত শাস্ত্ৰও কীৰ্তন কৰি শুনাইছে আমাক কিয় শুনাইছে সেইসকল পুণ্যাত্মা যিসকলে হৰিৰ চৰণ সেৱা কৰি গৈছে ৰজা হৈ সেই ৰজাসকলৰ নাম আমাক ইয়াত স্মৰণ কৰাইছে কোনোজনে গভীৰ ভক্তিভাৱেৰে বিনম্ৰভাৱেৰে হৰি উপাসনা কৰিছে আৰু কোনোজনে বৈৰীভাৱে কৰিছে সেইটো কাৰণে হিৰণ্যগৰ্ভৰ কথাও আমাক দিছে বা সমস্ত আকৌ অকণমান পাঠ আগবাঢ়ক আমি আকৌ ব্যাখ্যাৰ হাত ধৰিম আৰু কৃষ্ণ ভৰিটো বিষাই যাব মতন্ত মমত মত আছিল জনকুমার পাইলে কৃষ্ণ সাগর অন্ধকালে সবারি লীল বিসঙ্গতি কৈকৈ মুকলি শিশব নিপতি মুট পজিয়া হবে মুট ভৈলেছে যেন জল গুটু গুটু এই জলৰ গুটগুটটো কি কথা কৈছে এয়া ভৱজল কি জলৰ গুটগুট মায়াৰ জলৰ গুটগুট আকৌ উঠি আকৌ নাইকিয়া হয় ই ফেনৰ দৰে হয়নে নহয় অৰ্থাৎ অনন্তমুখী কালৰ দৃষ্টিৰে আমি যদি আমাৰ নিজৰ জীৱনটোক চাওঁ হয়নে নহয় অ ব্ৰহ্মাৰ এটা নিমিষত কি হয় ব্ৰহ্মাৰ এটা নিমিষত আমাৰ পৃথিৱীৰ এটা বছৰ পাৰ হৈ যায় ব্ৰহ্মাই যদি এটা চকুদ্বীপ মাৰে তেতিয়াহ'লে আমাৰ পৃথিৱীত এবছৰ হয় অ সেই দৃষ্টিৰে চালে অ আমি বাৰু জলৰ এটা বুদবুদ হয়নে নহয় বাৰু হয়নে নহয় বাৰু হা সেইটোকে তুলনা কৰিছে এই ব্ৰহ্মাণ্ডৰ বিৰাট দৃষ্টিকোণেৰে যদি আমি জীৱবিলাকে নিজকে চাওঁ আমি ভগৱন্তৰ চৰণৰ অকণমান সূক্ষ্ম ধূলি কণাতকৈ সূক্ষ্ম নহয়নে বাৰু আমি প্ৰত্যেকেই অকণ অকণ ধূলি কণাতকৈ সূক্ষ্ম আমি যিদৰে গুৰি পৰুৱাটো তেনে সৰু দেখোঁ অ ব্ৰহ্ম লোকত থকা সত্য লোকত থকা হৰৰ ৰাজ্য আৰু শিৱৰ ৰাজ্যৰ তুলনাত অ আমিও তেনেকুৱা ধূলি কণা বালি কণা সেই কথাটোকে আমাক অনুভৱ কৰিবলৈ কৈছে যে কালৰূপী সময়ৰ আমি বুদবুদ হৈ মানে একো একোটা ফুলিংগ হৈ আমি এই সংসাৰত বাচি আছোঁ হৰিৰ যেতিয়া এই জীৱক নিয়াৰ সময় আহিব মৃত্যুৰ যোগেদি প্ৰত্যেকেই এই জীৱনৰ পৰা বিদায় ল'ব লাগিব সত্যটোৰ আমাক অনুভৱ কৰাব বিচাৰিছে ও তথাপিনো দেখে কিনো মোহে অ ধমতি ঐহি বুলি সদায় কা দন্তব অসুক নিগদতি শুনা
কথা কহিলো আর লয় ভি প্রায় পরীক্ষিত কলে যে মোর কথার উদ্দেশ্য অর্থাৎ অভিপ্রায় তুমি নিশ্চয় অনুভব করব পাইছা যে হে পরীক্ষিত তোমার এই জীবনত তুমি একটা জলর মাত্র ভূত বড় খন্তেকীয়া তোমার এই সময়খিনি এই খন্তেকীয়া সময়খিনি তুমি গুরুর সান্নিধ্য আর ভগবন্তর তত্ত্বর স্পর্শ এইবিলাকত যদি তুমি পাই যাওয়া তেতিয়াহলে কি হব তুমি সত্যর সন্ধান পাব ভাগবতে সত্যর সন্ধানটোকে মুখ্য বলে কৈছে আমার মৃত্যুটোই সত্য নহয় নয় না বাৰু আমি দেহর তত্ত্বরে জগতর হরি সেব জীবর তত্ত্বরে আমি জগতর হরির অংশ আত্মার তত্ত্বরে আমার লগত থাকা আত্মা আর পরমাত্মা দুই বুকী নন্দ এক তত্ত্ব কোনো পার্থক্য নাই এই কথাখিনিকে বুঝাব বিচাৰিছে পরীক্ষিত হে মহামহারাজা যশ করি হে কইলা পৰ লোক হবে শুনিলা সাক্ষাত কিমান দুখৰ কথা এবাৰ অনুভৱ কৰক পৰীক্ষিতে এই পৃথিৱী এৰি যাবৰ সময় হৈছে গুৰু ভগৱানে সময় দেখি আছে পৰীক্ষিত ৰূপী এই পবিত্ৰ জীৱ ভগবান কৃষ্ণক লীন যাব এই কথাও তেওঁ দৰ্শন কৰি আছে কিন্তু সত্যটো বুজাই দিছে যে হে পৰীক্ষিত তুমি ধন্য হলা কেনেকে ধন্য হলা তুমি জ্ঞান ভক্তি আৰু বৈৰাগ্যৰ গোবিন্দৰ পাল ৰূপী এই গংগাৰ পাৰলে আহি তুমি গোবিন্দৰ সত্য তত্ত্ব কথা এই বৈকুণ্ঠৰ কল্পতৰু ভাগৱত শাস্ত্ৰ তুমি অমৃত পান কৰি আছা এই অমৃত যদি তুমি পান কৰা তোমাৰ ৰজাৰ আসনত বহা ৰজগুণ তোমাৰ লগত আৰু নাথাকে তুমি এতিয়া কি হৈ গৈছা তুমি হৰিৰ ভক্ত হৈ গৈ আছা হে ঐ কথা শুনি বেজাৰ আছে মিলিবে মনত তার পরম এ ধরণী গীতার কথা শুনিবলে হে পাণ্ডবর নাদি পরীক্ষিত যিসকলৰ ভাগ্যত আছে সেইসকলে যদি অনুভব করে তেওঁলোকৰ জীবনৰ মায়া মোহ এইবিলাক দূর হব কি আহিব ও বৈরাগ্য আহিব ও বৈরাগ্য মানে হাত আমি গাত গেরুয়া বসন পিন্ধি ও হাতত ত্রিশূল কমণ্ডললৈ ঘৰৰ পৰা ওলাই যাবা নহয় হ্যাঁ বৈরাগ্য মানে তিনি গুণময় বৃত্তির পৰা আমি মুক্ত হৈ যোৱা এই ত্রিশূললাল হাতত লোৱা সেইটোকে বুঝাল হয়নে বাৰু ওই হাতত কমণ্ডললৈ বনলে লোৱা কি ওই মনক স্থির কৰি এক ভাবনা স্থির কৰি লোৱাৰ ব্যৱস্থা কি হ'ব লাগিব ও বসন আমি যেনেদরে নিপিন্ধু উপাসনা দুর্মুখী নন্দন কৃষ্ণ করব কৃষ্ণর চরণ সেবা আর উপাসনার যোগেদি আমার জীবনট ঈশ্বরমুখী হব হীরা বিষয় হার এক জানিবে কচিতে কহিলো ধৰণী গীতা এহিহে নিমিতে ও
শৈশব কথাটো যে বে এরায় ভিলাস হে পরমার্থ ইতো বাসন বিনাশ এ যাহাক শুনিলে হুয়ে হে কহু পরমার্থ কথা প্রতি হে একান্ত ভকত হবে আতি প্রীতি ভাবে উত্তম শ্লোকর গুণ শিশবর সমীপত ভরিবা কর্ণক কৃষ্ণ পতি নিতে সততে শুনিলে কৃষ্ণ ভাগৱত শাস্ত্ৰৰ ধৰণী গীতা শুকদেৱ স্বৰূপ গুৰু ভগৱানে পাণ্ডৱৰ নাতি পৰীক্ষিতক সমাপ্ত কৰি এই ধৰণী গীতাৰ উদ্দেশ্য বিদিত কৰিছে যে হে পৰীক্ষিত নিপতি এই পৰম পবিত্ৰ অমৃতময় সত্য ধৰণীৰ গীত ৰূপ এই জীৱ জগতলৈ আহে এই জীৱ মৃত্যুৰ যোগেদি আকৌ আগৰ স্থানলৈ গুচি যায় এই জীৱবিলাক আহি থাকে গৈ থাকে এই আয়াজাত চক্ৰ কালৰূপী ঈশ্বৰৰ কৃপাত সদায় চলি থাকিব যতস্ৰহে ধ্ৰুৱ মিত্ৰ ধ্ৰুৱং জন্ম মিতাস্য তস্মাৎ পরিহারার্থে নতুং সুসি তমু হাসি ভগবান কৃষ্ণই মধ্যম পাণ্ডব অর্জুনক এই কথা জনাইছে আর পাণ্ডবর নাতি পরীক্ষিতর গুরু রূপে শুকদেব ভগবানেও বৈকুণ্ঠৰ কল্পতৰু ভাগৱত শাস্ত্ৰ কীৰ্তন কৰি কৰি পাণ্ডৱৰ নাতি পৰীক্ষিত সেই সত্য তত্ত্বৰ ভালে ৰমণ কৰালে কি বুলি তুমি ভাগৱত শুনিবলৈ পালা কিয় তুমি জীৱৰ ৰূপলৈ অহাৰ কাৰণে পালা যদি তুমি জীৱৰ ৰূপলৈ নাহিলাহেঁতেন এই বৈকুণ্ঠৰ কল্পতৰু অমৃতময় ভগৱন্ত কৃষ্ণৰ ৰহস্যময় কথা তুমি শ্ৰৱণ কৰাৰ সুযোগ আৰু সুবিধা নেপালাহেঁতেন কিন্তু তুমি অভিসম্পাত আগতেই ঘটিলা তাৰ পাছতহে ভাগৱত শ্ৰৱণ কৰিলা হয়নে বাৰু কিহৰ অভিসম্পাত মৃত্যুৰ অভিসম্পাত ভগবান কৃষ্ণই এই মৃত্যু নামৰ সত্যটোক গীতাৰ যোগেদি বুজাইছে যাতস্ৰহি ধ্ৰুৱ মিত্ৰ ধ্ৰুৱং জন্ম মিতাস্য যি জীৱই জন্মৰূপেৰে এই জগতত আদিৰ তত্ত্বলৈ আহে হয়নে মৃত্যুৰূপেৰে এই জীৱবিলাক আকৌ অন্ততত্ত্বলৈ যাত্ৰা কৰে
হে পাণ্ডৱৰ নাতি পৰীক্ষিত, তুমি জন্ম হৈছা মৃত্যুৰ সত্যক সন্মুখ হবলৈ। আৰু অৰ্জুনক কৈছে কি, অ' জন্ম যদি তোমাৰ কাৰণে সত্য, তাৰ লগতে মই দি পঠিওৱা এটা সত্য হ'ল কি, মৃত্যু। গতিকে তুমি মৃত্যুৰ কথা চিন্তা কৰিব নালাগে, কাৰণ অৰ্জুনে যে ক'লে যে এই আত্মীয় কুটুম্বসকলক মই কেনেকৈ মৃত্যু দিম অস্ত্ৰৰে, তেতিয়া কৃষ্ণই কৈছে তুমি মৃত্যুৰ কথা চিন্তা কৰিব নালাগে, বোলে কি, অ' জন্মতে মই তেওঁলোকক মাৰিয়ে থৈছোঁ, তুমি সেইসকলক দেখিছাহে চৈতন্য, বোলে কি, অ' কালৰূপী মৃত্যুৰে মই সেইসকলক বধ কৰিয়ে থৈছোঁ। অ' কি বুজালে, অ' জন্ম হোৱাৰ দিনাই আমাৰ মৃত্যুৰ দিন নিশ্চিত হ'ল, অ' কোন ঠাইত গৈ আমি মৃত্যু হ'ব লাগিব, অ' পদত বাস কৰা বিষ্ণুৱে সেই ঠাই বাছি থৈছেই, পদত কোন থাকে, বিষ্ণু থাকে, বিষ্ণু স্বৰূপ ঈশ্বৰে আমাক সেই ঠাইখনলৈ অ' যেনে তেনে নি পোৱা বুলি এই সত্যটোক উপলব্ধি কৰাই পাণ্ডৱৰ নাতি পৰীক্ষিতৰ জীৱনলৈ বৈৰাগ্যৰূপী ঈশ্বৰৰ ৰহস্য ভকতিৰ তত্ত্বৰ কথা আগমন ঘটালে। আৰু এতিয়া সুখদেৱ ভগৱানে ভাগৱতৰ দ্বাদশ স্কন্ধত কি ক'ব, জগতৰ সত্যখিনি কৈ আছে যে এই কলিযুগত তুমি বেছিদিন জীয়াই থকাৰ ইচ্ছা নকৰাটোৱে ভাল, হা, ৰজাসকলো অধৰ্মী, অ' প্ৰজাসকলো পাপৰ দুৰ্গ, তুমি ইয়াত ৰাজ্যত আসন ৰজাৰ আসনত বহি খুব কষ্ট পালাহেঁতেন, তুমি সকলোকে ক'লাহেঁতেন ধৰ্মৰাজ যুধিষ্ঠিৰৰ সত্যটো, বোলে কি, অ' মোৰ পিতামহে কি কৈছিলে, মোৰ পিতামহে কৈছিলে অ' অসত্য নক'বা আৰু আনক হিংসা নকৰিবা, কিন্তু সেই পৰীক্ষিত, অ' তুমি দেখোন মুকুট পিন্ধি মিগুৱা কৰিবলৈ যাওঁতে অ' ঈশ্বৰৰ অংশস্বৰূপ জীৱবিলাককে হিংসা কৰিলে, হয়নে বাৰু, গতিকে অহিংস, ন্যায়, নীতি, সদাচাৰ আৰু ধৰ্ম আমি যাতে পাহৰি নাযাওঁ, এইবিলাকক আমি সদায় স্মৰণ কৰি ৰাখিব লাগে। অ' মিছা কথা ক'বৰ সময়ত এসময় ভাবিব লাগে, বোলে কি, অ' অষ্টজল পদ্মত সাক্ষী হৈ থকা শিশিকেহে এনেকৈ কাণখন দি শুনি আছে, অ' আপুনি কৈ আছে তেওঁ শুনি আছে, অ' তেওঁ কেনেকৈ থাকে, আপোনাৰ মনৰ বৃত্তিৰূপী চিত্তৰ পবিত্ৰতা গুপ্ত হৈ লুকাই থাকে, সেইটো কাৰণে নামটো চিত্ত গুপ্ত, মনৰ শুদ্ধতাটোৰ নাম হ'ল চিত্ত, এই মনৰ শুদ্ধ বৃত্তিৰূপী চিত্তত গুপুত হৈ লুকাই আছে কোন, অ' কালৰূপী গোবিন্দ নিজে, কি হৈ, অ' যমৰ দূত হৈ, যমৰজাৰ সেৱক হৈ, হয়নে, গতিকে এই চিত্ত গুপ্তৰূপেৰে গোপন হৈ থকা এই ঈশ্বৰৰ তত্ত্বৰূপী অন্তৰ্যামী ঈশ্বৰে সকলো জানে, হয়নে বাৰু, তেওঁ জনা কথাখিনিকেই গুৰুৰূপেৰে গোবিন্দৰ ৰূপ লৈ সুখদেৱ ভগৱানে এই শিৱৰূপী পৰীক্ষিতক কীৰ্তন কৰি আনন্দময় হৰিৰ সত্যটোক প্ৰত্যক্ষ কৰাইছে। গতিকে আমিও সত্যটোৰ যাতে অনুভৱ কৰিবলৈ অভ্যাস কৰোঁ, জীৱন হৰি সেৱাৰ এটা উপায়, এই জীৱনটো হৰি সেৱাৰ উপায়হে আমি যদি চাওঁ, হয়নে নহয়, বয়োজ্যেষ্ঠজনক মান সন্মান কৰা, গুৰুতুল্যজনক হয়নে ভক্তি আৰু শ্ৰদ্ধা কৰা, শিশুজনক মৰম চেনেহ আদৰ কৰা, হয়নে বাৰু, অ' এয়াহে মানৱীয় ধৰ্ম আৰু গুণ, আমি অৱগুণবিলাকক বেছিকৈ বৰণ কৰি কৰি অ' এইবিলাক শুনিলে আমাৰ সাধুকথা সাধুকথা লাগে, হয়নে নহয় বাৰু, এয়া সত্য কথা, ভাগৱতে আমাক স্মৰণ কৰাইছে আৰু সোঁৱৰাই দিছে যে কি হোৱা, ঈশ্বৰমুখী হোৱা, ঈশ্বৰমুখী হ'লে কি হ'ব, ঈশ্বৰমুখী হ'লে জীৱ শুদ্ধ হ'ব, ভগৱন্তৰ ভকতিৰ স্পৰ্শ পাব, ভকতিৰ স্পৰ্শই আমাৰ ভকতিৰ জ্ঞান বৃদ্ধি কৰিব, ভকতিৰ জ্ঞান বৃদ্ধি হ'লে আমাৰ বিষয় বন্ধনৰ এই যি বন্ধনৰূপী আমাৰ জীৱনৰ মোহ মায়া এই বস্তুবিলাক যিটোক বিষময় বুলি কোৱা হয়, যিটোক বিষয় বুলি কোৱা হয়, এইবিলাকৰ প্ৰতি বিৰাট ভাৱ আহিব,
ও যদি বিষয়লে বিরাগ আহে তেতিয়াহলে রাগ কি হব? ও রাগ হব রাম কৃষ্ণ হরি।